কিন্তু মূল্য বৃদ্ধিৰ কাৰণে নাটক কৰাটো অত্যন্ত নিন্দনীয়। উপদেশতকৈ আৰ্হি ভাল। কেইদিনমানৰ আগত কৈছোঁ যে মূল্য বৃদ্ধি হোৱাটো ময়ো নিবিচাৰোঁ। ডেফিনেটলি মূল্য বৃদ্ধি নাথাকিলে ভাল। কিন্তু মূল্য বৃদ্ধিৰ কাৰণে নাটক কৰাটো অত্যন্ত নিন্দনীয়। ভূপেন বৰা ডাঙৰীয়াক মই অনুৰোধ কৰিম যে তেখেতলোকৰ চৰকাৰ য'ত য'ত চলি আছে, পঞ্জাৱত চলি আছে, মহাৰাষ্ট্ৰত তেওঁলোকৰ এলাই পাৰ্টনাৰৰ লগত গভৰ্ণমেণ্ট চলি আছে, ৰাজস্থানত চলি আছে, ছত্তীশগড়ত চলি আছে, তাৰ মুখ্যমন্ত্ৰীসকলক কওক তেওঁলোকে যাতে ভেট এৰি দিয়ে। কংগ্ৰেছ দলৰ নেতৃবৃন্দক মই ক'ব খোজোঁ, তেখেতলোকে তেওঁলোকৰ চৰকাৰৰ মুখ্যমন্ত্ৰীসকলক কওক যাতে তেওঁলোকে টেক্স নলয়, মিনিমাম 20-25 টকা কমি যাব। উপদেশতকৈ আৰ্হি ভাল। গতিকে এই কামটো তেওঁলোকে কৰিলে মই অত্যন্ত সুখী হ'ম। অসমৰ প্ৰত্যেকগৰাকী ব্যক্তিলৈকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ দুৰ্গা গোঁসানীয়ে শান্তি কঢ়িয়াই আনিব, প্ৰগতি আনিব আৰু অসমৰ পৰা, ভাৰতবৰ্ষৰ পৰা, পৃথিৱীৰ পৰা যি অসূয়া আছে, অমংগল আছে, সকলো যাতে দূৰ কৰি দিয়ে, তাৰ কাৰণে দেৱী মাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। এতিয়াতো নৰ্মেল আছে, কিন্তু মানুহ যদি খুব বেছি কেয়াৰলেছ হয়, কেজুৱেল হয়, তেতিয়া আকৌ হোৱাৰ চান্স থাকে। গতিকে সকলোকে অলপ নিৰ্দিষ্ট সীমাবদ্ধতাৰে যাতে পূজা উপভোগ কৰে, তাৰ কাৰণে মই পুনৰবাৰ অনুৰোধ কৰিছোঁ।